Hello guys, welcome to Unique Monus. Aru hari jam, aru mur program itu hasilnya. Aru itu kan kami koyasu, kami kud koyasu kud naiju. Apunan kau tad goi kom. Aru so guys, aru mur logor kerama nahi asa mau kalah mana kobar koi bol nungare mana kamera tu, mana instant system allah doi di bol lagi. Aru lighting setting. Aru itu kan mana logor itu nong mati su logor nahi asa. Aru so guys, video tu continue. Aku nak share aku. Apalnya nahi pai gol, aru boy nak. Aro. Ini boy nak. Guys, asih mau mana korupa Hindu itu naik dia mana bosmila hani polo kaya hoi kor mana itu kan upira hol aro. Etia mana ama dua orang log malu, etia dua orang kau esu polo. Aro lagi soalip, esa holo eta pertama ya aro 100%. Abi baca kan na biru. Pendel tu, itu hoy, ikone hoy, ami pelak boleh asup polok polok. Guys, আমি এনেকে আহি পাই গলো আৰু মোৰ বেক সাইডে সব আৰু আমাৰ মিসিংৰ সাংগৰ কি মতাকে বনাই দিলো সব এয়া সব আমাৰ মিসিংৰ সাংগৰ একদম ধুনিয়াকে বনাই থৈছে আৰু ওপৰটো কি কয় তাছি কয় আমাৰ মিসিংত আৰু ধুনিয়াকে একদম মজাকে বনাই থৈছে আমো কছনৰ আৰু ইয়া বকা হয় বকা আজি সালি এজন চাই দিব লাগিব টিম সারিম টেনশন নলবা আৰু মও আছো একদম আজি বগা তার পিন্ধি আছ ফটি লে আমরা এতিয়া আমি বিতলে গৈ আছো আৰু আপোনালোকে ভিডিওটো কন্টিনিউ স্ক্রিন নকৰে সাইড কৰক এনেকে রাইজক কোৱা বলে আমাৰ বিলাই লগত আৰু গাউৰী মাংস বনাই আছে পিস আৰু এতিয়া ইহঁতে বনাই আছে এনেকে পৰ আপং বনাই আছে আৰু এয়া সাকি আছে সৰিয়াত আৰু মুলুক মিছিং এনেকে আমাৰ পৰ আপং সাকে আৰু কাই হাল লাগে পুৰা মিতা মিতা একদম চেনি নিচিনা এয়া সব সাংগৰ দেখি পাইছে আপোনালোকে আৰু এনেকে গাউৰী মাংস বনাই আছে আৰু পুত পুত ডাঙৰ পিস কিটা আমাৰ মিছিং ঘৰ সাংগৰ এনেকে একতাল আৰু কেৰিয়া দি মাংগ বনাই থাকে আমাৰ এই জুনটো মানে দৰা আৰু কইনাক মানে খোৱাবলৈ আৰু এইকেইটা মাংগ বনাই আছে আৰু মজা লাগিব খাই ইয়াত আকৌ এক্সট্ৰাকে বনাই আছে ইমতি আৰু মাছৰ দালি আৰু ছাগলী মাংগ গাউৰী মাংগ ব্ৰইলাৰ মাংগ ইয়াত মজাকে বনাই আছে আৰু বাজি
অলরেডি মোর ক্যামেরা বস্তু বিলাক সব হয়ে গেল ফিনিশিং আর ফিটিং সিটিং হয়ে গেল আর এতিয়া মই জায়গাত তব লাগে আর জায়গাত মানে অতি মিস্ত্রি অল্প কাম লাগি আছে এর কারণে আমি তো ফরা নাই আমি ৰাতিপুৱাৰ পৰা একো ভাত চাত খোৱা নাই আৰু এইটো কাৰণে আমি বহি লৈছোঁ ধুনীয়াকৈ এইটো মাটিমাহ হয় এইটো কি কয় চাটনি আৰু এইফালে কিবা কিবি আৰু গাহৰি মাংস আৰু এইফালে বিতুপন বহি আছে আৰু দৌৰব আৰু বিতুপনে পূৰা তামাম ফ্ৰাই কৰিছে আৰু এইফালে দৌৰব ভাই কি খবৰ এইফালে আপি দুজন বহি আছে কাচি মাংস খাবি মাত মাত এই আমার দাদা এজন আমার গাঙরে হয় ইয়ার আহি কেনেকুয়া লাগিছে ভাল লাগিছে ভাল লাগিছে ন এটো কি সবজি এটো আলু দম আলু দম আমার কাচি মাংস আছে কাচি অর্ডার করেছো আমি মজা একদম ব্ল্যাক হয়ে আছে কাচি মাংস মজা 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 পার্টি কাচি মাংস ট্রাই করছো খুব মজা হয়েছে বে আমার কারণে আপু কাচি মাংস আছে সব মানে একদম দড়ি মারো লাগিলে তুমি গানা কাই হলে আহিলো আৰু এতিয়া আকৌ ফটো শ্যুট কৰিব লাগে আলহী আহিছে আৰু আমি ফটো শ্যুট কৰি আছো আপোনালোকে চাই দিব কওক ফাইনেলি আমি চাঙৰ ওপৰত আহিছোঁ এতিয়া দৰা কইনা আৰু ভাত খুৱাইছে আৰু আমাৰ মিচিং নিয়ম এনেকৈ হয় আমাৰ চাঙৰ ওপৰত একদম গাহৰি মাংস ধুনীয়াকৈ ডাঙৰ ডাঙৰ ফিচ আৰু ধুনীয়াকৈ সজাই মেলি এতিয়া দৰা কইনাক খোৱাব আপোনালোকে কণ্টিনিউ ভিডিঅ'টো একেলগে চাই ল'ব এনেকৈ দৰাটো আৰু কইনাটোক লাওপানী নহয় এইটো চাইমত হয় খোলা চাইমত হয় দুটাকে খুৱাই লৈছে এনেকৈ আৰু আমার নিয়ম হয় এটো এতিয়া দৰা কইনা ভাত খাব আৰু এতিয়া এই মাংসটো আমার জলফাক বুলি কয় এনেকৈ আমি ফটো মাৰি মাৰি অলপ বাগৰো লাগি গৈছে আৰু তাৰপিছত অলপ
Simon tu ke ami kam neki dur bar moi esok mur backside ekdom Simon ek balting thori se nije bakibo koise aro nije bhaki loiso dhuniya ke ta ke bakibo aro tarso mango ekdom dubis dhuniya ke thoi dise aro mango to lot try kori sam bhal lagila ami ke khiyari moi ene আই মটক গলো ট্রাই কৰি চাওঁ চোন আ মজা লাগিছে বে কিন্তু সাইমটো আমাৰ মিছিংৰ সাইমটো প্ৰায় মানে চেনি নিছিনাকে হৈ থাকে হেৰু কাই লব লাগে একদম মজা হেৰু কিন্তু বেয়া বস্তু নহয় আমাৰ সাইমৰ হয় আৰু মানে কি কয় একদম চেনি নিছিনাকে মিঠা হয় আৰু পেছাবৰ পেছাবৰ কাৰণে ভাল এয়া দূৰব পুৰা সুবাই আছে সব মাংকো ফেস তম ধুনিয়া কে খাই লৈছো আৰু মৰমত দিছে হেৰু সৰডি হয় সৰডি মোৰ সৰডি ইমান পছন্দ নাই দুৰ্ব ও মাই গড আৰু মিছিংৰ আসাম ট্ৰেক্টৰটো বহুত ভাল লাগে সক আইছক আমাৰ আসাম ট্ৰেক্টৰ হয় আৰু এবালে পুৰা বাকি আছে মানে বনাই মানে বনাই ৰেডি মানে অলৰেডি মানে ইয়া থৈ দিছে আৰু ই মানে সিস্টেম মানে মানে গ্লাছত মানে দুপিস এনেকে মানে বাক বাক কৰি থৈছে আৰু আপোনালোকক বিয়াত কেনেকুৱা লাগিছে ইয়া খুব ধুনীয়া বিয়া এখন বিয়া তুই মজা বিয়া আৰু মজা ইয়াৰে ন ঘৰ প্ৰথম বিয়াৰে হ গাঁৱৰ এইজন মানে বন্ধু মজা এনে গাহৰি কেইটা মাৰিছে গাহৰি মানে পুৰা ডেৰ কুইণ্টেল ডেৰ কুইণ্টেল রাইজে কুইণ্টেল চাউল খাচী পাঁচটামান মানে ৰিচেপশ্যন প্ৰায় একোটা বিস্কুট মান হ'ব নেকি